ঠিক আছে তেতিয়াহ'লে আমি আমাৰ ক্লাছটো আৰম্ভ কৰোঁ ন সকলোৱে মাইকখিনি অফ কৰি ৰাখিব কিবা যদি অসুবিধা হয় মাইকটো অন কৰি মোক কুৱেশ্যন কৰিলে হ'ল মই লগে লগে কৈ যাবলৈ যত্ন কৰিম ঠিক আছে সকলোলৈকে স্ক্ৰীনটো শ্বেয়াৰ হৈ আছে নহয় যদি কিবা প্ৰব্লেম হয় মোক ক'লেই হ'ল ঠিক আছে এতিয়া চাওক মই দুটা বাক্য লৈছোঁ বাক্য দুটা চাওক প্ৰথম বাক্যটো কি কৈছে আই এম চিক মানে মোৰ বেমাৰ হৈ আছে বুলি ক'বলৈ যাওঁতে মই বাক্যটো কৈছোঁ আই এম চিক যদি কিবা অসুবিধা হয় ক'ব হা ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটোৱে কি কৈছে I have a cycle. I am sick. এই বাক্যটো হ'ল ষ্টেট অফ বিইঙৰ বাক্য যিটো ওপৰৰ বাক্য এই বাক্যটো হ'ল ষ্টেট অফ বিইঙৰ বাক্য আৰু যিটো তলৰ বাক্য I have a cycle এইটো হ'ল ষ্টেট অফ পজিশ্যনৰ বাক্য এতিয়া চাওক এই বাক্যবোৰ কেতিয়াবা আমি এনেধৰণে ক'ব লগা হয় ধৰক মই এই বাক্যটো যদি কওঁ I am sick মানে মোৰ জ্বৰ হৈ আছে এতিয়া এই বাক্যটো যদি আপুনি ক'ব লগা হয় যে মোৰ জ্বৰ হৈ আছে দুদিন ধৰি বুলি কওঁতে আপুনি যদি এই বাক্যটোত কৈ দিয়ে যে I am sick for 2 days এইখিনি যদি আপুনি 2 daysটো লগাই দিয়ে তেতিয়া বাক্যটো ভুল হৈ পৰিব for 2 days যদি এনেধৰণৰ বাক্যত লগাই তেতিয়া আপুনি বাক্যটো গ্ৰামেটিকেলি কাৰেক্ট হ'ল বুলি ক'ব নোৱাৰে কাৰণ কিয় এই বাক্যটো কৈছে মই দুদিন ধৰি জ্বৰত ভুগি আছোঁ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স হ'ব লাগিছিলে ঠিক তেনেধৰণে এই বাক্যটো চাওক I have a cycle মোৰ এখন চাইকেল আছে আপুনি ধৰক ক'ব বিচাৰে যে মোৰ ল'ৰালি কালৰ পৰা এখন চাইকেল আছে আপুনি যদি ক'ব বিচাৰে যে I have a cycle since my childhood মোৰ ল'ৰালি কালৰ পৰা এখন চাইকেল আছে চ' এনেধৰণে আমি এই বাক্যবোৰ ক'ব নোৱাৰোঁ আমি যেতিয়া এই বাক্যবোৰ ক'বলৈ যাম তেতিয়া আমি এই বাক্যটো প্ৰেজেণ্ট পাৰফেক্ট টেন্সত ফৰ্ম কৰিব লাগিব প্ৰেজেণ্ট পাৰফেক্ট টেন্সত ফৰ্ম কি আছিলে আপোনালোকে নিশ্চয় জানে ছাবজেক্ট হেভ বা ভাৰ্বৰ থাৰ্ড ফৰ্ম এইকেইটা লাগে ন এতিয়া চাওক আপুনি যেতিয়া এই বাক্যকেইটা প্ৰেজেণ্ট পাৰফেক্টত ফৰ্ম কৰিবলৈ যাব তেতিয়া এই বাক্য এইটোৱে থাকিব মই কেনেকৈ ফৰ্ম কৰিব সেইটো আপোনালোকক দেখাই দিওঁ যদি কিবা কুৱেশ্যন থাকে লগে লগে কুৱেশ্যন কৰি যাব হা মাইকটো অন কৰি কিবা বুজি পোৱাত কিবা অসুবিধা হৈছে নেকি কাৰোবাৰ কিবা অসুবিধা হ'লে মোক ক'লেই হ'ল হা ঠিক আছে নেক্সট এতিয়া চাওক মই যদি কওঁ I am sick for 2 days এই বাক্যটো আমি প্ৰেজেণ্ট পাৰফেক্টত ক'ব লগা হ'লে কেনেধৰণে ক'ম এতিয়া চাওক ছাবজেক্ট হিচাপে কি আছে I আছে I হিচাপে ইউজ কৰিম I প্ৰেজেণ্ট পাৰফেক্ট টেন্সত হেভ লাগে তেতিয়া আমি কি ক'ম I have এতিয়া ইয়াৰ পিছত এই হেভৰ পিছত সদায় ভাৰ্বৰ থাৰ্ড ফৰ্ম আহিছিল কিন্তু এই I am sick এই বাক্যটোত কিবা ভাৰ্ব আছেনে ভাৰ্ব হিচাপে কাম কৰি আছে এই এমটোৱে গতিকে এই এমটোৰ যিটো থাৰ্ড ফৰ্ম হ'ব সেই থাৰ্ড ফৰ্মটো আমি হেভৰ পিছলৈ আনিব লাগিব এমৰ থাৰ্ড ফৰ্ম কি তোমালোকে হয়তো নিশ্চয় জানা বা আপোনালোকে জানে চাওক কি কৈছে এমৰ থাৰ্ড ফৰ্মটো কি এমৰ থাৰ্ড ফৰ্মটো হ'ল বিন তেতিয়া আমি ক'ম I have been এনেধৰণে ক'ব লাগিব I have been কি মোৰ কি হৈ আছে জ্বৰ হৈ আছে তেতিয়া আমি ক'ব লাগিব I have been sick কিমান দিন ধৰি দুদিন ধৰি ন তেতিয়া আমি ক'ম for 2 days এনেধৰণে আমি ক'ব লাগে এনেধৰণে আপোনালোকে বিভিন্ন বাক্য কৈ চাবলৈ যত্ন কৰিব লাগে গম পাইছে নহয় আমি যিমানখিনি কাম কৰোঁ যিমানখিনি আমি এক্টিভিটি আমাৰ ষ্টেট অফ বিইঙৰ থাকে সেইখিনি আমি এনেধৰণে কৈ চাবলৈ যত্ন কৰিব লাগে ধৰক মই যদি কওঁ মই ৰাতিপুৱাৰ পৰা ৰুমত আছোঁ তেতিয়া মই কি ক'ম I have been in my room since morning এনেধৰণে ক'ম ন ঠিক আছে নেক্সট বাক্যটো চাওক নেক্সট এই ছেকেণ্ড বাক্যটো চাওক ছেকেণ্ড বাক্যটো কি কৈছে I have a cycle এই বাক্যটো চাওক মই যদি ক'ব লগা হয় যে মোৰ ল'ৰালি কালৰ পৰা এখন চাইকেল আছে তেতিয়া আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত বাক্যটো আনিব লাগিছিলে কিন্তু এই বাক্যটোত কোনো ভাৰ্ব নাই মেইন ভাৰ্ব নাই গতিকে মেইন ভাৰ্ব নাথাকিলে আমি প্ৰেজেণ্ট পাৰফেক্টত চেণ্টেন্সটো ফৰ্ম কৰিম তেতিয়া আমি কেনেধৰণে কৰিম প্ৰেজেণ্ট পাৰফেক্ট টেন্সলৈ এই বাক্যটো যেতিয়া আমি লৈ যাম তেতিয়া কেনেধৰণে প্ৰেজেণ্ট পাৰফেক্ট টেন্সলৈ যাব প্ৰথমতে সেইটো চাই লওক মই আৰু কিছুমান বাক্য আপোনালোকক দিম চাব হা মই যদি কওঁ I have a cycle মোৰ এখন চাইকেল আছে তেতিয়া ছাবজেক্টত কি আছে I আছে এই প্ৰেজেণ্ট পাৰফেক্ট টেন্স হ'বলৈ যাওঁতে আমি হেভ লগাবই লাগিব I লগত হেভ লাগিব হি চি ইট এইবিলাকৰ লগত হেজ লাগিব চ' মই কৈছোঁ যে I have এতিয়া চাওক ইয়াত ভাৰ্ব হিচাপে কাম কৰি আছে এই হেভটোৱে এই যিটো হেভ আছে এই হেভটোৱে ভাৰ্ব হিচাপে কাম কৰি আছে এই হেভটোৰ থাৰ্ড ফৰ্মটো আমি এই পজিশ্যনটোলৈ আনিব লাগিব এই হেভৰ পিছত আমি এই ওপৰৰ বাক্যটোৰ যিটো হেভ এই হেভটোৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিম তেতিয়া আমি ক'ম I have এই হেভৰ থাৰ্ড ফৰ্ম হ'ব হেড I have had a cycle কেতিয়াৰ পৰা আছে মোৰ ল'ৰালি কালৰ পৰা তেতিয়া মোৰ ল'ৰালি কালৰ লগত আমি ইউজ কৰিম since my childhood এনেধৰণে আমি চেণ্টেন্সবোৰ ফৰ্ম কৰিব লাগিব এনেধৰণে তোমালোকে চাবা 2-4টা বাক্য ফৰ্ম কৰি চাবা নিজে তেতিয়া কনচেপ্টটো একেবাৰে ক্লিয়াৰ হৈ যাব ঠিক আছে এতিয়া সব প্ৰথম বাক্যটো ক'লে I have been sick for 2 days সেকেন্ড বাক্যটো ক'লে I have had a cycle for 2 days চোৱা
এই বিনটো কিয় আহিলে ন এই বিনটো আহিলে এই এমৰ থাৰ্ড ফৰ্ম বিন আহিছে কাৰণ এম ইজ আৰ প্ৰেজেণ্ট ফৰ্মত ৱাজ ৱেৰ পাষ্ট ফৰ্মত আৰু বিন হ'ল পাষ্ট পাৰ্টিচিপল ফৰ্মত গতিকে আমি হেভৰ পিছত যিয়ে আহক সদায় তাৰ থাৰ্ড ফৰ্ম ইউজ কৰোঁ প্ৰেজেণ্ট পাৰফেক্ট টেন্সত গতিকে এমৰ থাৰ্ড ফৰ্ম আমি বিন ইউজ কৰিলোঁ ঠিক তেনেধৰণে ইয়াত এই হেভৰ থাৰ্ড ফৰ্ম এইটো হেড আহিছে হেভ হ'ল বেছ ফৰ্ম হেভৰ ছেকেণ্ড ফৰ্ম হেড পাষ্ট পাৰ্টিচিপল ফৰ্ম হেড আৰু কণ্টিনিউৱাছ ফৰ্ম হেভিং আৰু যিটো হেভৰ ফিফ্থ ফৰ্ম হয় মানে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰৰ লগত ইউজ কৰোঁ সেইটো হ'ল হেজ গতিকে এই যিটো থাৰ্ড ফৰ্ম হয় এই হেভৰ থাৰ্ড ফৰ্ম হেডটোহে আমি ইয়াত ইউজ কৰিছোঁ ইয়াত হেভৰ ছেকেণ্ড ফৰ্ম ইউজ কৰিছোঁ বুলি ভুল নকৰিবা ঠিক আছে অ'কে ঠিক আছে আমি যদি এই বাক্যবোৰক প্ৰশ্ন কৰিব লগা হয় তুমি কেতিয়া ক'বা আই হেভ বিন ইল ফৰ 2 days বা আই হেভ বিন চিক ফৰ 2 days আই হেভ এড এ চাইকেল চিন্স মাই চাইল্ডহুড তোমালোকে বা আপোনালোকে কেতিয়া ক'ব চাওক আপোনাক কোনোবাই প্ৰশ্ন কৰিব লাগিব ন আপোনাৰ কেতিয়াৰ পৰা জ্বৰ হৈ আছে তোমাৰ এই চাইকেলখন কেতিয়াৰ পৰা আছে এনেধৰণে প্ৰশ্ন কৰিলেহে আপোনালোকে এইকেইটা বাক্য এনচাৰ দিব পাৰিব হয় নহয় বাৰু চ' এতিয়া চাওক এইটো যেতিয়া প্ৰশ্ন কৰিম আপোনাক যেতিয়া মই প্ৰশ্ন কৰিম যে আপোনাৰ কেতিয়াৰ পৰা জ্বৰ হৈ আছে বা আপুনি কেতিয়াৰ পৰা বেমাৰত আছে বুলি সুধিব লগা হ'ব চ' যেতিয়া আমি এনেধৰণে সুধিবলৈ যাম মই এই মাজতে লিখি দিছোঁ চাব যেতিয়া আমি সুধিবলৈ যাম তেতিয়া আমি কেনেধৰণে প্ৰশ্ন কৰিম প্ৰশ্নটো কেনেকৈ কৰিম চাব হা কেতিয়াৰ পৰা বুলি কওঁতে এটা ৱৰ্ড ইউজ কৰিব সেইটো হ'ল হাউ লং এতিয়া চাওক আই হেভ বিন ইল আছে নহয় কেতিয়াৰ পৰা তোমাৰ বেমাৰ হৈ আছে তোমাৰ কাৰণে আমি ব্যৱহাৰ কৰিম ইউ ন ইউ লগত সদায় হেভে ইউজ হ'ব তেতিয়া আমি ক'ম হাউ লং এই হেভটো আগলৈ লৈ আহিম আমি ক'ম হাউ লং হেভ ইউ তাৰপিছত বাকী চেণ্টেঞ্চ একেই থাকিব হাউ লং হেভ ইউ বিন চিক তোমাৰ কেতিয়াৰ পৰা জ্বৰ হৈ আছে বুলি কওঁতে আমি বাক্যটো ক'লোঁ হাউ লং হেভ ইউ বিন চিক তোমাৰ কেতিয়াৰ পৰা জ্বৰ হৈ আছে এনেধৰণে প্ৰশ্নটো কৰিব লাগিব আৰু প্ৰশ্ন কৰোঁতে সদায় মনত ৰাখিব হাউ লং হেভ ইউ বা হেজ হি চি এনেধৰণেই আহিব অন্য বেলেগ কোনো আহিব নোৱাৰে হাউ লং হেভ ইউ বিন হাউ লং হেজ চি বিন ইন ইউ এছ এ এনেধৰণে ক'ব লাগিব তাই কেতিয়াৰ পৰা ইউ এছ এত আছে হাউ লং হেজ চি বিন ইন হাৰ অফিচ তাই কেতিয়াৰ পৰা অফিচত আছে এনেধৰণে ক'ব লাগিব হাউ লং হেভ ইউ বিন অন ফেচবুক এনেধৰণে আমি বাক্যখিনি মানে 2-4টা বাক্য ফৰ্ম কৰি চাবাচোন নিজেই মই যেতিয়া প্ৰেক্টিছ কৰাই দিম এইখিনি একদম ইজি হৈ গুচি যাব এনেকুৱা বাক্য একদম ইজি হৈ যাব চিন্তা কৰিব নালাগে ঠিক আছে এতিয়া চোৱা এই বাক্যটো তলৰ বাক্যটো যিটো আই হেভ হেড এ চাইকেল চিন্স মাই চাইল্ডহুড এই বাক্যটো ধৰক আপোনাৰ ওচৰত কোনোবাই এখন ধুনীয়া বা পুৰণা মানে চাইকেল দেখিলে চাইকেলখন দেখি পিনে সুধিছে যে দীপাংকৰ তোমাৰ ওচৰত এই চাইকেলখন কেতিয়াৰ পৰা আছে এই বাক্যটো চোৱা তোমাৰ ওচৰত এই চাইকেলখন কেতিয়াৰ পৰা আছে বুলি কৈছে ন চোৱা কেতিয়াৰ পৰা কাৰণে মই অলৰেডি কৈ আহিলোঁ হাউ লং ইউজ কৰিবা ঠিক আছে এতিয়া চোৱা হাউ লং বাক্যটোৰ আৰম্ভণিত ইউজ কৰি দিয়া হাউ লং ঠিক আছে হাউ লং কেতিয়াৰ পৰা এতিয়া চাওক বাক্যটোত আছে আই হেভ হেড বাক্যটোত ইউজ হয় হেভ হেড তেতিয়া আপুনি একো কৰিব নালাগে এই হেভটো আগলৈ লৈ আহিলে হ'ল হাউ লং হেভ ইউ হেড এনেধৰণে ক'লেই হ'ল হাউ লং হেভ ইউ হেড এ চাইকেল তোমাৰ চাইকেল কেতিয়াৰ পৰা আছে বাছ আমাৰ চেণ্টেঞ্চ কমপ্লিট হৈ গ'ল আমি ক'লোঁ যে হাউ লং হেভ ইউ হেড এ চাইকেল তোমাৰ চাইকেল এখন কেতিয়াৰ পৰা আছে বা এই চাইকেলখন বুলি কওঁতে আমি ক'ব পাৰোঁ যে হাউ লং হেভ ইউ হেড দিছ চাইকেল এই চাইকেলখন তোমাৰ কেতিয়াৰ পৰা আছে যেতিয়া আপোনাক কোনোবা এজনে বা তোমালোকক কোনোবা এজনে প্ৰশ্ন কৰিব যে তোমাৰ এই চাইকেলখন কেতিয়াৰ পৰা আছে তেতিয়াহে তুমি এই বাক্যটো ক'ব পাৰিবা অন্য কাৰণত এনেই কৈ থাকিবা নেকি কোনোবাই যেতিয়া সুধিব তেতিয়া ক'বা আই হেভ হেড দিছ চাইকেল চিন্স মাই চাইল্ডহুড I have been ill for 2 days, I have been sick for 2 days, I have been in hospital for 1 week এনেধৰণে ক'ব লাগিব চ' আৰু 2 এটা এক্সাম্পল দেখাই দিছোঁ যাতে ভালকৈ বুজিব পৰা ঠিক আছে ঠিক আছে এতিয়া আমি বেলেগ এটা বাক্য লৈ লওঁ মই যদি কাৰোবাক সুধিব লগা হয় যে তুমি কেতিয়াৰ পৰা ফেচবুকত আছা বুলি কৈছোঁ ফেচবুকত আছা বুলি কৈছোঁ ন তুমি কেতিয়াৰ পৰা ফেচবুকত আছা তেতিয়া মই প্ৰশ্নটো কি কৰিম মই ধৰা তোমাক কেনেধৰণে প্ৰশ্ন কৰিম কেতিয়াৰ পৰা বুলি কওঁতে হাউ লঙেৰে বাক্যটো আৰম্ভ কৰিম হাউ লং ফেচবুকত আছা বুলি কৈছোঁ ন তুমি ফেচবুকত আছা ডিফাৰেঞ্চটো চাবা হা বাক্যবোৰৰ হাউ লং তুমি ফেচবুকত আছা বুলি কওঁতে মই কি ক'ম হাউ লং হেভ ইউ বিন অন FB মই শ্বৰ্টত লিখি দিছোঁ হাউ লং হেভ ইউ বিন অন FB তুমি FBত বা ফেচবুকত কেতিয়াৰ পৰা আছা বুলি কওঁতে মই এই বাক্যটোৱে সুধিব লাগিব তোমাক হাউ লং হেভ ইউ বিন অন ফেচবুক তুমি কেতিয়াৰ পৰা ফেচবুকত আছা তুমি ধৰা তুমি যিমান দিন ধৰি ফেচবুকত আছা মোক তাৰ বিষয়ে ক'বা ন বা আপোনালোকে যিমান দিন ধৰি ফেচবুকত আছে তাৰ বিষয়ে ক'ব ন
যেতিয়া তাৰ বিষয়ে ক'ব তেতিয়া আপুনি কেনেধৰণে ক'ব ৰাণা আপুনি কেনেধৰণে ক'ব লাগিব চাওক এতিয়া চাওক আপুনি যেতিয়া ক'বলৈ যাব যে মই ধৰক 2 বছৰ ধৰি ফেচবুকত আছোঁ মই ফেচবুকত থকা 2 বছৰ হ'ল মই আপুনি ফেচবুকত আছে তেতিয়া আপুনি কি ক'ব আপুনি ক'ব লাগিব যে আই হেভ বিন ক'ত আছে আই হেভ বিন আপুনি আছে ক'ত আছে ফেচবুকত আছে আই হেভ বিন অন FB মই FBত আছোঁ কেতিয়াৰ পৰা আছোঁ 2 বছৰ ধৰি তেতিয়া আপুনি ক'ব লাগিব for 2 years এনেধৰণে বাক্যটো ক'ব লাগিব আই হেভ বিন অন FB for 2 years মই 2 বছৰ ধৰি ফেচবুকত আছোঁ এনেধৰণে এতিয়া চাওক এই বাক্যটোকে যদি মই অকণমান লুটিয়াই পেলানি কওঁ যে মই যদি আপোনাক সুধো ধৰক আপোনাৰ ফেচবুক একাউণ্ট কেতিয়াৰ পৰা আছে বা আপোনাৰ ফেচবুক একাউণ্ট থকা কিমান দিন হ'ল আপোনাৰ ফেচবুক একাউণ্ট থকা কিমান দিন হ'ল বুলি কৈছোঁ আপুনি ফেচবুকত থকাৰ কথা সোধা নাই মই সুধিছোঁ যে আপোনাৰ ফেচবুক একাউণ্ট থকা কিমান দিন হ'ল আপোনাৰ একাউণ্ট মানে কিবা এটা একাউণ্ট বা কিবা এটা বস্তু আপোনাৰ অধিকাৰ আছে আপুনি পজেছ কৰে তেনেকুৱা ক্ষেত্ৰত কৈছোঁ এতিয়া চাওক যেতিয়া মই ক'বলৈ যাম যে আপোনাৰ ফেচবুক একাউণ্ট থকা কিমান দিন হ'ল কিমান দিনৰ কাৰণে মই অলৰেডি ক'লোঁ হাউ লং ইউজ কৰিবই লাগিব হাউ লং কিমান দিন হ'ল কেতিয়াৰ পৰা এনেধৰণে ক'ম এইটো ষ্টেট অফ পজেশ্যনৰ বাক্য আপোনাৰ ফেচবুক একাউণ্ট থকা কিমান দিন হ'ল বুলি কৈছোঁ ঠিক আছে হাউ লং তাৰপিছত থকাৰ কাৰণে আমি কি ইউজ কৰোঁ হেভ ইউ হেড এইটো আছিলে ন হাউ লং হেভ ইউ হেড এ FB একাউণ্ট এনেধৰণে আমি বাক্যটো ক'ম হাউ লং হেভ ইউ হেড FB একাউণ্ট বা ফেচবুক একাউণ্ট তোমাৰ এটা ফেচবুক একাউণ্ট থকা কিমান দিন হ'ল এইটো এনেধৰণে আমি প্ৰশ্ন কৰিলোঁ ঠিক আছে এতিয়া আপুনি ধৰক কাৰোবাক সুধিব লগা হ'ল তোমাৰ কুকুৰ থকা কিমান দিন হ'ল তোমাৰ বিল্ডিং হাউচ থকা কিমান দিন হ'ল তোমাৰ চাকৰি থকা কিমান দিন হ'ল যিমান বাক্য হয় এইটো প্ৰচেছতে সুধিব লাগিব ঠিক আছে এতিয়া চাওক আপুনি বাক্যটো কি কৈছে হাউ লং হেভ ইউ হেড ফেচবুক একাউণ্ট তোমাৰ ফেচবুক একাউণ্ট থকা কিমান দিন হ'ল এতিয়া মোকে সুধিলে ধৰক তেতিয়া মই যদি কওঁ যে মোৰ ফেচবুক একাউণ্ট থকা 10 বছৰ হ'ল মোৰ ফেচবুক একাউণ্ট থকা 10 বছৰ হ'ল তেতিয়া মই কেনেধৰণে ক'ম মোৰ ফেচবুক একাউণ্ট থকা মই মোৰ ওচৰত কিবা এটা বস্তু আছে মানে এইটো কৈছোঁ মই ফেচবুকত আছোঁ বুলি কোৱা নাই ডিফাৰেঞ্চটো চাব মই ফেচবুকত আছোঁ আৰু মোৰ ফেচবুক একাউণ্ট থকা দুটা বাক্যৰ মাজত অকণমান ডিফাৰেঞ্চ আছে তেতিয়া মই কি ক'ম মই ক'ব লাগিব যে আই হেভ হেড ক'ব লাগিব আই হেভ হেড FB একাউণ্ট আই হেভ হেড FB একাউণ্ট মোৰ এটা FB একাউণ্ট আছে কেতিয়াৰ পৰা আছে ধৰক মই 10 বছৰ হ'ল বুলি ক'লোঁ নহয় তেতিয়া মই কি ক'ম for 10 years মোৰ 10 বছৰ ধৰি এটা FB একাউণ্ট আছে এইটো প্ৰচেছত ক'ব লাগিব হাউ লং হেভ ইউ হেড ফেচবুক একাউণ্ট বুলি কওঁতে আপুনি উত্তৰটো দিব লাগিব আই হেভ হেড ফেচবুক একাউণ্ট for 10 years কিবা অসুবিধা হৈছে নেকি কাৰোবাৰ কিবা যদি অসুবিধা হৈছে মোক মাইকটো অন কৰি কোৱা অ'কে মই বুজি পালোঁ এই হাউ লংটো যেতিয়া বাক্যত ইউজ কৰিবা ন বা আপোনালোকে ইউজ কৰিব তেতিয়া আপোনালোকে কি এই হাউ লংটোৱে কি হৈ যাব কিমান সময় আপুনি যদি কাৰোবাক সুধিব লগা হয় যে তুমি দিনটোত কিমান সময় পঢ়া তেনেকুৱা ক্ষেত্ৰতো আপুনি হাউ লং ইউজ কৰিব পাৰে আপুনি ক'ব পাৰে যে হাউ লং ডু ইউ ষ্টাডি এনেধৰণেও ক'ব পাৰে এতিয়া চাওক ইয়াত হাউ লং হেভ ইউ বিন এই বিনটো ষ্টেট অফ বিইঙৰ বিন আৰু এই হেভটো হ'ল প্ৰেজেণ্ট পাৰফেক্টৰ হেভ এইটো ইণ্ট্ৰগেটিভ কৰি দিয়াৰ কাৰণে ছাবজেক্টৰ আগত হেভটো গুচি আহিছে যিটো মই অলৰেডি আপোনালোকক দেখাই আহিলোঁ একোতো অসুবিধা হোৱা নাই সেইবিলাকত ন ঠিক আছে তাৰপিছত চাওক নেক্সট যিটো এনচাৰ দিছোঁ এনচাৰ দিয়া বাক্যটো কৈছে আই হেভ বিন অন ফেচবুক এই অনটো মানে যিমানবিলাক এপ্লিকেশ্যন হয় ন এপ্লিকেশ্যন ইলেক্ট্ৰনিক ডিভাইচ ইহঁতবোৰৰ আগত অন প্ৰিপজিশ্যন ইউজ কৰা হয় ঠিক আছে এইটোতো আপুনি জানেই আৰু একো চিন্তা কৰিব লগা নাই ঠিক আছে তাৰপিছত হাউ লং হেভ ইউ হেড বাক্যটো কি আছিলে হাউ লং হেভ ইউ হেড ফেচবুক একাউণ্ট তোমাৰ ফেচবুক একাউণ্ট থকা কিমান দিন হ'ল এই বাক্যটোৰ অৰ্থ হৈছে এনেকুৱা বুজাইছে মানে তোমাৰ ফেচবুক একাউণ্ট থকা কিমান দিন হ'ল কিমান দিন ধৰি তোমাৰ ফেচবুক একাউণ্ট আছে তেনেকুৱা নিচিনা অৰ্থ বুজাইছে গতিকে মিনিংটো মানে চিটুৱেশ্যনটো বুজি ল'বলৈ যত্ন কৰক চিটুৱেশ্যনটো বুজি পালে মিনিঙৰ মতে আপুনি নিশ্চয় ইউজ কৰিব পাৰিব ঠিক আছে হাউ লং হেভ ইউ হেড ফেচবুক একাউণ্ট তোমাৰ আপোনাৰ ফেচবুক একাউণ্ট থকা কিমান দিন হ'ল বুলি কওঁতে এইটো ক'লোঁ ঠিক আছে যেতিয়া তাৰ উত্তৰ দিব মোৰ ফেচবুক একাউণ্ট থকা 10 বছৰ হ'ল তেতিয়া এই বাক্যটো ক'ব ন' প্ৰব্লেম এইটো বুজি পাইছে চাগে ন নিশ্চয় পাইছে